হ্যালো ফ্রেন্ডস, কি খবর আপনাদের? আশা করো নিশ্চয় সকলে ভালে, আমারও ভালে। আকো একটা ভিডিও আজ বনাবলে লৈছো বহুদিনের মূরত। আজ আমি কই আছো তিনিচুকীয়ালে, তিনিচুকীয়া এখন রিজর্টলে গৈ আছো। কোনখন রিজর্ট হয় আপনাদের শেষলেকে ভিডিওটা চাই থাকলে গম পাই থাকিব, আর ভিডিওটা শেষলেকে চাব আপনাদের। আর আপনাদের বারো এতালেকে আমার অসমীয়া গৃহিণী চ্যানেলটা সাবস্ক্রাইব করলেন নাই? যদি করা নাই সকলে সাবস্ক্রাইব করে লব দে। আমি আহি পাই গলোহি, আসলে গুগল মেপ চাই চাই আহতে রাস্তা মানে ইমানে খেলিমেলি হল, শর্টকাট বিচারি বিচারি আহতে আহতে বহু দেরিকে আমি আহি পালোহি। রিজর্ট খনের পার্কত সোমাবর বাবে টিকেট এক্সট্রাকে কাটিবলগিয়া হয়, 200 টাকাকে এটা হাতে লৈছিল নেকি। আমার ইহতি আর একদম খুব ফুর্তি পাইছে দেখি কিনে। প্রথমতে এনেকুৱা ট্রেন নিচিনা এখন গাড়ি আছিলে, এখনতে উঠি লৈছে আর এপাক গোটেই পার্ক এপাক ঘুরায়। আর আমার বেটি আকো নুঠে ইমান টাই মানে ভয়, ককায়কর লগতে বহু বমুয়াই নিজে বহাই দিছিলে তাইক, আকো উঠিবলে মানে তাই ইমানে বেশি ভয় করেছে। মাকুম পোৱাৰ পিছতে বতৰটো মানে ইমানেই বেছি বেয়া কৰিছিলে, দিনত ৰ'দে দি আছিলে কিন্তু হঠাৎ কৰপৰানো বতৰটো মানে গাজি গুমৰি বতাহ দিলে। আমি ভাবিছিলোঁ এনেই আহিলোঁ নেকি, চাগে সিহঁতি খেলিবলৈ নাপাব নেকি, পিছে বৰষুণ নিদিলে বাৰু ভালকৈ সিহঁতি খেলিলে, কিন্তু বহুত বেছি গাজনি আৰু বিজুলী মাৰি আছিলে, সেইকাৰণে ইহঁতি খুব অলপ অলপ ভয়ো কৰি আছিলে। আকাশখন চকচোন একদম ক'লা হৈ আছে। বেটাই আকৌ এই চিচুখনত উঠি তাহাঁতৰ ৰাইডছ গাই আছে, চিচু আপ এণ্ড ডাউন। আমাৰ বেটাহঁতৰ নিচিনা সৰু সৰু ল'ৰা ছোৱালীবিলাকক খেলিবৰ বাবে কিন্তু ইয়াত বহুত বেছি এটা ধুনীয়া এৰিয়া আছে, পাৰ্ক আছে। আমাৰ ইহঁতিকেইটাই বহুত বেছি এনজয় কৰিলে। বেটিয়ে বাৰু অকণমান ভয় ভয় কৰি কৰি তাই পিছে পিছে লাগি থাকিবলগীয়া হৈছে, তাই ককায়েকক চাইহে তাই মানে বেছি ফূৰ্তি পাইছে। ককায়েকে খেলিছে, তাই মানে ককায়েকক চাই চাই খুব ফূৰ্তি কৰিছে, আকৌ কৰিবলৈ কৈছে ককায়েকক তাই। ধুনীয়াকৈ আহা, বহি বহি আহা আহা। রিজর্টখনত সৰু ল'ৰা ছোৱালীৰ বাবে এটা ধুনীয়া সুইমিং পুলৰ ব্যৱস্থা কৰি থৈছে। আমাৰ ইহঁতি অলপ সময় খেলিলে আৰু, তথাপি আমি ইহঁতক বহুত সময় বেছি পানীত নামি থাকিবলৈ নিদিলোঁ, কাৰণ ইমান বেছি বিজুলী মাৰি আছিলে অলপ ভয়ো লাগিলে। সেইকাৰণে ইহঁতৰ উঠিবলৈ মনেই নাছিলে পানীৰ পৰা, তথাপি জোৰ জবৰদস্তি কন্দুৱাই কন্দুৱাই পানীৰ পৰা আঁতৰাইছোঁ আৰু তাহাঁতক, বহুত সময় খেলি থাকিবলৈ নিদিলোঁ আৰু আমি। সেই গাড়ীখনত অকণমান খেলিবলৈ দিওঁ নেকি? ৰাতি আচলতে লাইটৰ পোহৰত ৰিজৰ্টখন আৰু বেছি ভাল লাগিছিলে। ভিডিঅ' চাই থকা বহুতেই হয়তো আহিছে চাগে ৰিজৰ্টখনলৈ, কোন আহিছে জনাবচোন দেই আমাক, আৰু যোন অহা নাই এবাৰ আহি চাবচোন, সঁচাকৈ খুব বেছি ভাল পাব। আমি এবাৰ ৰিজৰ্টখন ঘূৰি মেলি আকৌ ৰেষ্টুৰেণ্টলৈ গ'লোঁ। এই মুখৰ আগতে ৰেষ্টুৰেণ্টখন আছে, সন্মুখত সোমাই দেখিবলৈ পাবই আপোনালোকে। ৰেষ্টুৰেণ্টতে গৈ আমি খাবৰ বাবে কিবাকিবি অৰ্ডাৰ দি ল'লোঁ, কাৰণ আকৌ বহুত দেৰিও হৈ গ'ল যে আকৌ খাই বৈ যাবও লাগিব যিহেতু দুলিয়াজানলৈ। ৰিজৰ্টখনটো ধুনীয়া, ইয়াৰ লগতে ৰেষ্টুৰেণ্টত আপোনালোকে বিভিন্ন ধৰণৰ খানাও পাব। আমি বেবিকৰ্ণ, তন্দুৰী চিকেন আৰু মেইন কৰ্চটো কিবাকিবি অৰ্ডাৰ দি লৈছিলোঁ, খাবলৈও ভালেই আছিলে দেই। আপোনালোকে আহিলে ইয়াৰ ৰেষ্টুৰেণ্টতো সোমাই খাব পাৰিব। আমি খাই বৈ আজৰি হ'লোঁ, এতিয়া আকৌ আমাৰ পোৱালিকেইটাই বোলে অকণমান খেলি লয়,
সেইখিনি অকণমান খেলাই মেলিয়ে লৈ যাওঁ আৰু আকৌ এবাৰ সেই আকৌ আহিছোঁ আৰু এইকেইটা আগত গ'লেই আহা অঁ অঁ আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আজিৰ এই ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে আমাক জনাবলৈ একেবাৰে নাপাহৰিব আৰু আমাৰ অসমীয়া গৃহিণী চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে সকলোৰে লগত শ্বেয়াৰ কৰি দিব। ধন্যবাদ।